নমস্কাৰ সকল, স্বাগত কৰিছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ টাইটেলৰ ধানৰ পৰা নিশ্চয় গম পাইছে গুৱাহাটীত এভেইলেবল কিছুমান পাপি নাইবা ডগৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ যিবিলাক গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। গুৱাহাটীত কেছ অন ডেলিভাৰী অপশ্যনো পাই যাব আপুনি সকলোখিনি পাপিত। আৰু গুৱাহাটীয়ে নহয়, গুৱাহাটীও অলপ ওচৰে পাঁজৰে যেনেকৈ 10-12 কিলোমিটাৰ মানলৈ, যেনেকৈ ধৰক বাইহাটা, ৰঙিয়া সেইবিলাক জেগালৈ ধৰক কেছ অন ডেলিভাৰী পাব। বাট প্ৰপাৰ গুৱাহাটী চিটিৰ বাহিৰত যদি আপুনি লয় তেতিয়া ধৰক কিবা এটা টোকেন পঠাব লাগিব, যেনেকৈ 40%, 50% পাপিটোৰ প্ৰাইজৰ ইমান বেছিকৈ পঠায় আপোনাৰ কাৰণে ভাল। আৰু যদি ভাবিছে যে পইচা লৈ কোনোবাই আপোনাৰ নোহোৱা হৈ যাব নাইবা ফোন ৰিচিভ কৰিব, তেতিয়াহ'লে ভুল চিন্তা নকৰিব। আপুনি ট্ৰাষ্টেবল ব্ৰিডাৰ হয়, ট্ৰাষ্টেবল চেলাৰ হয়, তো পাপিটো যেনেকৈ নহওক আপোনাৰ তাতে ডেলিভাৰী হৈ যাব। চ' 100% ট্ৰাষ্টেবল হয়, আপুনি ধুনীয়াকৈ পাপি ল'ব পাৰে। আৰু চেনেলটোত ভিডিঅ' বনোৱাত বহুত কষ্ট হয়, ভিডিঅ' আনাত। চ' আপোনালোকে অলপ ছাপোৰ্ট কৰি দিলে ভাল পাম। নিশ্চয় আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ' লাইক কৰিব, আৰু যাৰ প্ৰয়োজন থাকে এনেকুৱা পাপি নাইবা ডগ ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু যদি ভিডিঅ'টো চোৱা ষ্টাৰ্ট কৰিছে এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক। তো বন্ধুসকল, ফাৰ্ষ্ট আহিছোঁ লেব্ৰাডৰ পাপি, ধুনীয়া হেল্থৰ গঠৰ, মোটামুটি 2.5 মাহমান এজৰ লেব্ৰাডৰ পাপি এভেইলেবল আছে। মেল পাপি, হেল্থ গ্ৰ'থ কালাৰ ক'ড চাই আছে, বহুত ধুনীয়া, বহুত বেছি এক্টিভ পাপি, হেল্ডি পাপি। গুৱাহাটীতে এভেইলেবল আছে আৰু গুৱাহাটীৰ লগতে অসম আৰু নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। এইটো গুৱাহাটীতে ব্ৰিড কৰা পাপি। আৰু প্ৰাইজৰ বিষয়ে যদি কওঁ, 14,000 মান ওচৰা-ওচৰিটো প্ৰাইজ আছে, যিটো বহুত বেছি ৰিজনেবল প্ৰাইচ বুলি মই ভাবোঁ। চ' যদি বন্ধুসকল লগা থাকে চেলাৰৰ লগত কথা পাতক, চেলাৰ নম্বৰটো দেখি আছে তাতে কথা পাতি আৰু বাকী ডিটেইল লৈ লওক। কেনেকৈ কি ডেলিভাৰী কৰিব পাৰে, যদি বাহিৰত আছে চেলাৰে কৈ দিব, নাইবা যদি গুৱাহাটীত আছে তেতিয়াতো কোনো ধৰণৰ মানে প্ৰব্লেমে। চ' ফোন কৰক, ফোন নম্বৰ দেখি পাতে আৰু বাকী ডিটেইল আপুনি লৈ লওক। নেক্সট বন্ধুসকল, আকৌ লেব্ৰাডৰ পাপি, ইংলিছ লেব্ৰাডৰ পাপি দেখি আছে, হেল্থ গ্ৰ'থ কালাৰ ক'ড, বহুত ধুনীয়া ইংলিছ লেব্ৰাডৰ পাপি হয়। মেচিভ কোৱালিটিৰ পাপি আছে, হেল্ডি কোৱালিটিৰ পাপি আছে, বহুত বেছি এক্টিভ পাপি, হেল্ডি পাপি দেখি আছে। চাইজ গ্ৰ'থ মানে কোৱালিটিলৈ কোনো ধৰণৰ কম্প্ৰমাইজ নাই এনেকুৱা পাপি। আৰু ভাল পেৰেণ্টেল ডিটেইল, পেৰেণ্টেল হিষ্ট্ৰী কেৰি কৰা পাপি, উইথ কেচি পেপাৰ এভেইলেবল হ'ব পাপি। আৰু আপোনাৰ ধৰক ইম্পৰ্ট ব্লাড লাইনৰ পাপি। চ' কাউত যদি লগা থাকে এনেকুৱা হেল্থৰ গোটৰ কালাৰত, প্ৰাইচটো অলপ বেছি আছে, 22,000 পৰা 23,000 ভিতৰত এইটো প্ৰাইচ আছে, কাৰণ কোৱালিটিও বহুত বেছি হাই হয়, কোৱালিটি হেভি হয়। চ' বন্ধুসকল, যদি লগা থাকে এনেকুৱা লেব্ৰাডৰ পাপি, চেলাৰৰ কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। ডেলিভাৰীটো যেনেকৈ ক'লোঁ, বাকী সকলোবিলাক পাপিৰ যেনেকুৱা ডেলিভাৰী ছিষ্টেম আছে এনেকুৱা ছিষ্টেমতে বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। নেক্সট আকৌ এটা ওপৰৰ পৰা আহি আছে লেব্ৰাডৰ পাপি। এইটো এটা মেল পাপি, ধুনীয়া। এইটো ধৰক 2.5 মাহ মান এজৰ হ'ব। আগতো দেখাইছোঁ, সেইটো নহয়, এইটো বেলেগ পাপি। আমেৰিকান ব্লাড লাইনত হয়, ব্লাড লাইন পাপি, বাট তথাপিও ধুনীয়া হেল্থত আছে, এক্টিভ পাপি আছে, হেল্ডি পাপি আছে। চ' যদি লগা থাকে কথা পাতক। 12-13 হাজাৰ মানৰ ওচৰা-ওচৰিটোৰো প্ৰাইচ আছে, যিটো বহুত বেছি ৰিজনেবল প্ৰাইচ বুলি মই ভাবিছোঁ। চ' বন্ধুসকল, যদি লগা থাকে এইটো চেলাৰৰ কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। ডেলিভাৰী অসমৰ লগতে গোটেই নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। নেক্সট বন্ধুসকল, 100% পিয়'ৰ কোৱালিটি টয় পমৰ, এইটো এটা ফিমেল হয়, মানে মাক হয়। আৰু মাকৰ লগত এইবিলাক পোৱালি হয়, দেখি আছে পোৱালিকেইটা বহুত ধুনীয়া হেল্থৰ গঠৰ, 100% পিয়'ৰ কোৱালিটি টয় পম হয়, দেখিছে কালাৰ। আৰু কালাৰটো সৰুতে অলপ এনেকুৱা আছে, ডাঙৰ হ'লে ধৰক অলপ ব্লেকিছ আৰু গল্ডিছ আছে, ডাঙৰ হ'লে বহুত ধুনীয়া গল্ডেন কালাৰ হৈ যাব। মাকৰ যেনেকুৱা কালাৰ আছে সেনেকুৱা কালাৰতে হৈ যাব। এইটো হৈছে মাক। চ' ধুনীয়া হেল্থত আছে, গঠত আছে, একদম মিনি টয় পমৰ পাপি হয়। গুৱাহাটী অসমত এইবিলাক পাবলৈ অলপ টান, বাহিৰৰ পৰা আহে। এইকেইটাও মোৰ হিচাপত জলন্ধৰ ছাইডৰ পৰা আহি গুৱাহাটীত বৰ্তমান এভেইলেবল আছে। চ' কাৰোবাৰ যদি লগা থাকে চেলাৰ নম্বৰটো দেখি আছে, তাত কথা পাতিব পাৰে। 13-14 হাজাৰ মানৰ ভিতৰতে এইকেইটা প্ৰাইচ আছে। আৰু এনেও 100% পিয়'ৰ কোৱালিটি টয় পমৰ অলপ প্ৰাইচটো বেছিয়ে হয়, বাট তথাপিও যিটো কোৱালিটি দেখিছে সেইটো হিচাপত প্ৰাইচটো ইমানো বেছি নহয়। আপুনি যদি পেট শ্বপত নাইবা ক'ৰবাত লয়, ধৰক 20-25,000 মানৰ ভিতৰত কয়। চ' ইয়াতে যিহেতু ডাইৰেক্ট ব্ৰিডাৰ নাইবা চেলাৰৰ পৰা আপুনি লৈ আছে, ডাইৰেক্ট ব্ৰিডাৰৰ পৰা, ইম্পৰ্ট কৰা ব্ৰিডাৰৰ পৰা, চ' প্ৰাইচটো অলপ কম হয়। চ' বন্ধুসকল, গুৱাহাটীতো কেছ অন ডেলিভাৰী এভেইলেবল আছে। আৰু বহুতেই বিচাৰে মেনি ফিমেলছ নাইবা বাচ্চাবিলাকে, তেওঁলোকৰ কাৰণে এটা ফেভৰেট ব্ৰিড হয়। লগা থাকিলে নাম্বাৰ দেখি আছে, তাতে কথা পাতি আৰু বাকী আপুনি ডিটেইল লৈ লওক। আহিছোঁ বন্ধুসকল নেক্সট পাপি লৈ। মেচিভ ৰটুইলাৰ পাপিজ এভেইলেবল আছে মোৰ চেলাৰৰ লগত গুৱাহাটীতে। আৰু গুৱাহাটীৰ লগতে অসম আৰু নৰ্থ ইষ্টত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। হেল্থ গ্ৰ'থ কালাৰ ক'ড চাই আছে, বহুত ধুনীয়া হেল্থৰ হয়, গ্ৰ'থৰ হয়। আৰু যদি ছিকিউৰিটি গাৰ্ডিং পাৰ্পজৰ কাৰণে লাগে, নাইবা আপোনাৰ ঘৰত যদি চোৰৰ উৎপাত বেছি, তেতিয়াহ'লে এনেকুৱা ব্ৰিড ল'ব পাৰে। চোৰ খেদাবৰ কাৰণে মেইনলি নহয়, যদি আপোনাৰ ছিকিউৰিটি থ্ৰেট আছে, কিবা আপোনাৰ লাইফ থ্ৰেটনিং কিবা ইছ্যু আছে, তেতিয়াহ'লে লওক। কাৰণ চোৰ খেদাবৰ কাৰণে ধৰক পমেৰিয়ান হওক,
কালচাৰ হওক সৰু লেব্ৰাডৰ হ'লেও ধৰক মানে এলাৰ্ট টাইপত থাকে বাট এইটো হৈছে কি যোনে আপোনাক মানে এটেক কৰিব আহে তেওঁলোকৰ পৰা বচাবৰ কাৰণে বা এনেকুৱা চোৰৰ কাৰণে মোৰ হিচাপত নহয় কাৰণ চোৰ যদি এইটোৰ হাতত পৰে ধৰক বাচি যোৱাটো অলপ অসম্ভৱে হ'ব চোৰ এনেকুৱাও নহয় যে চোৰক একেবাৰে আহিলে আপোনাৰ তাতে মাৰিয়ে দিব নাইবা কুকুৰ লগাই কামুৰাই পেলাব এনেকুৱা নহয় মেইনলি চোৰৰ পৰা ঘৰটো দূৰত থাকিব লাগে চোৰে আপোনাক সচৰাচৰ কোনো হাৰ্ম নকৰে যদি ডকাইতৰ প্ৰকোপ থকা জেগা হয় যেনে কিছুমান জেগাত ধৰক বহুত ইণ্টেৰিয়ৰত থাকে আপুনি নাইবা আপোনাৰ ঘৰটো অকলশৰীয়া অলপ ৱেল্ডি ফেমিলি হয় আৰু ডকাইত চকাইতৰ কাৰণে অলপ ভয় আছে তো তেতিয়াহ'লে আপুনি ৰাখিব পাৰে এনেকুৱা বাট সাধাৰণ চোৰ নাইবা ঘৰত মানুহ অহা এনেকুৱা সেইকাৰণে নাৰাখিব ধুনীয়া হেল্থত গঠত আছে পাপিকেইটা লগা থাকিলে কথা পাতক 15,000 মানৰ ওচৰা পাৰ প্ৰাইজ আছে যিটো মোৰ হিচাপত বহুত ৰিজনেবল বুলি মই ভাবোঁ লগা থাকিলে কথা পাতে আৰু বাকী আপুনি ডিটেইল পাপিকেইটাৰ বিষয়ে ল'ব পাৰিব নেক্সট বন্ধুসকল মোৰ চেলাৰৰ লগত এভেইলেবল আছে পিটবুলৰ পাপি ধুনীয়া হেল্থত গঠত পাটিয়ালা পাঞ্জাৱ ছাইডৰ পৰা অহা গুৱাহাটীত এভেইলেবল থকা কিছুমান পিটবুলৰ পাপি এভেইলেবল আছে হেল্ডি আছে পাপি গ্ৰ'থ বহুত ধুনীয়া হেল্থৰ গঠৰ কালাৰ গঠৰ পাপি হয় আৰু বহুত বেছি এক্টিভ পাপি চাওক থাকাই নাই লগত ওলাই যাওঁ কৰি আছে ধুনীয়া হেল্থত গঠত পাপি আছে ধৰক প্ৰাইচটো বেলেগ জেগাততো বহুত কম বাট এইটো ধৰক 15,000 মানৰ ওচৰা পাৰ পাপিৰ প্ৰাইচ হয় যদি লগা থাকে চেলাৰৰ লগত কথা পাতি আৰু বাকী আপুনি ডিটেইল লওক ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব পিটবুলৰ ডিমাণ্ডটো অলপ কমিছে তথাপিও ল'ব পাৰে ভাল ব্ৰিড হেল্ডি ব্ৰিড বাট ৰখাৰ আগতে আপুনি চিন্তা কৰি ল'ব বহুত বেছি লাইফ থ্ৰেটনিং হ'ব পাৰে এটা ব্ৰিড হয় যদি আপুনি প্ৰপাৰ টাইম দিব পাৰে প্ৰপাৰ ছ'চিয়েলাইজ কৰিব পাৰে প্ৰপাৰ ভালকৈ গাইডেঞ্চত ৰাখিব পাৰে বেছি টাইম দিব পাৰে তেতিয়াহে আপুনি পিটবুল ব্ৰিড ৰাখক নহ'লে নাৰাখিব বাট পাপিটো যিটো ধুনীয়া আছে হেল্ডি আছে বহুত বেছি এক্টিভ পাপি হয় লগা থাকিলে কথা পাতি আৰু বাকী আপুনি ডিটেইল লৈ লওক ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব প্ৰাইচটোতো ক'লোৱে 15,000 মানৰ ওচৰা প্ৰাইচ আছে যিটো বহুত বেছি মই ৰিজনেবল বুলি ভাবোঁ এইটো এটা ছেম লিটাৰৰ পাপি এইটো অলপ ডাৰ্ক কালাৰত আছে বাট বহুত ধুনীয়া হেল্থত গঠত আছে এইটো পাপিও আৰু মেল ফেম বহুত পাপি এভেইলেবল আছে দুটাই ছেম চেলাৰৰ লগতে এভেইলেবল আছে দেন বন্ধুসকল লং কোটৰ জাৰ্মান ছেফাৰ্ডৰ পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত 6 মাহমানৰ ভিতৰত লং কোটৰ 6 মাহমান এজৰ লং কোটৰ জাৰ্মান ছেফাৰ্ডৰ পাপি হয় ধুনীয়া হেল্থত গঠত কালাৰ কোটত আছে পাপিটো দেখি আছে শ্বাইনি কোটত আছে হেল্ডি আছে আৰু ব্লেক মাস্কত পাপি আছে যদি কাৰোবাক লগা থাকে চেলাৰৰ লগত কথা পাতক পাতি আৰু বাকী আপুনি ডিটেইল লৈ লওক ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব প্ৰাইচ যিটোৰ 25,000 মানৰ ভিতৰত এইটো প্ৰাইচ আছে যিটো বহুতে ক'ব পাৰে কি বহুত বেছি হয় বাট এইটো বাহিৰৰ পৰা অহা পাপি সেইকাৰণে আপোনাৰ প্ৰাইচটো অলপ বেছি আছে আৰু এইটো আছিলে লাষ্ট ডগ এইটো ভিডিঅ'ত গোটেইখিনি পাপি অসমত এভেইলেবল আছে গুৱাহাটীত আৰু অসমৰ লগতে নৰ্থ ইষ্টত ডেলিভাৰী ধুনীয়াকৈ হৈ যাব